শীঘ্ৰে কংগ্ৰেছত লাগিব মুখ্য আঘাত। কংগ্ৰেছৰ পৰা চাৰিৰ পৰা পাঁচজন বিধায়ক আহিব এআইডিএফলৈ। দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমানৰ বিস্ফোৰক মন্তব্য। আহিব কংগ্ৰেছৰ সংখ্যালঘু বিধায়কসকল। আজমলৰ ওপৰত আস্থা আছে সংখ্যালঘু বিধায়কসকলৰ। এয়া মন্তব্য আগবঢ়াইছে এগৰাকী বিধায়কে। কংগ্ৰেছৰ পৰা চাৰিৰ পৰা পাঁচজন বিধায়ক আহিব এআইডিএফলৈ। এয়া মন্তব্য আগবঢ়াইছে দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমানে। এয়া বিস্ফোৰক মন্তব্য আগবঢ়াইছে। আমি সবিশেষ খবৰ জানি আমাৰ সাংবাদিক পাৰ্থপ্ৰতিম বৰুৱাৰ সৈতে এই মুহূৰ্তত ফোন যোগে সংযুক্ত হৈছো। পাৰ্থ, আপোনাৰ পৰা সবিশেষ জানিব বিচাৰিছো, এক বিস্ফোৰক মন্তব্য আগবঢ়াইছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এআইডিএফলৈ যাব নেকি পাঁচগৰাকীকৈ বিধায়ক? নিশ্চিতভাৱে চাওক যে দলগাঁও যিগৰাকী এআইডিএফৰ বিধায়ক আছে, সেই বিধায়কগৰাকীয়ে স্পষ্ট কৰিছে সংবাদ মাধ্যমৰ সন্মুখত যে আৰু চাৰিৰ পৰা পাঁচগৰাকী কংগ্ৰেছী বিধায়ক এআইডিএফলৈ যাব, কাৰণ তেওঁলোকৰ সমষ্টিসমূহ নাই নোহোৱা হৈ গৈছে, বা সংখ্যালঘু ৰাইজৰ যিখিনি সমষ্টি আছে সেই সমষ্টিসমূহতে তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব লাগিব। গতিকে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আৰু চাৰি পাঁচজন কংগ্ৰেছী বিধায়ক আহিব বুলি ইতিমধ্যে চৰ্চা চলি আছিল, বা বিভিন্ন দলে বিজেপি নাইবা অগপলেও তেওঁলোকৰ কেইবাগৰাকীও বিধায়কে আচলতে তেওঁলোক যাম বুলি ইতিমধ্যে স্পষ্ট কৰিছে। আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত এই মুহূৰ্তত যদি আজিৰ তাৰিখৰ যিটো ডেভেলপমেণ্ট, সেই ডেভেলপমেণ্ট যদি আমি ক'বলৈ বিচাৰোঁ, তেতিয়াহ'লে দলগাঁৱৰ বিধায়কগৰাকীয়ে বিস্ফোৰণ ঘটাইছে যে চাৰি পাঁচগৰাকী কংগ্ৰেছী বিধায়ক এ ৱাই ডি এফলৈ আহিব। নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক এই মুহূৰ্তত। আৰু ইয়াক ইতিমধ্যে উল্লেখ কৰিছে দলগাঁৱৰ বিধায়কগৰাকীয়ে মজিবুৰ ৰহমানে মন্তব্য আগবঢ়াইছে, এক বিস্ফোৰক মন্তব্য। শীঘ্ৰে কংগ্ৰেছত মুখ্য আঘাত, কিয়নো চাৰিৰ পৰা পাঁচগৰাকীকৈ বিধায়কে কংগ্ৰেছী বিধায়কে এ আই ডি এফত যোগদান কৰিব বুলি এক যিহেতু মন্তব্য আগবঢ়াইছে।